ৰান্ধি ভাল পাওঁ যদিও কেতিয়াবা বৰ এলাহ লাগে নহয়নে গাইজ বিশেষকৈ এই ঠাণ্ডা দিনকেইটা ৰাতি মানে আৰু যদি কিবা কাৰণত ঘৰত মানুহ নাথাকে তেতিয়াতো আৰু ক'বই নালাগে এয়া মোৰ এলেহুৱা দিনাৰ ডালিয়া খিচিৰি বনাইছিলোঁ একদম কম সময়ৰ ভিতৰতে খুব যদিও মানে পাল মাৰি থ'লেও কিন্তু খাবলৈ আল্টিমেট হৈছিল এয়া মই ধুনীয়াকৈ মচুৰ দালি মগু দালি আৰু ডালিয়া গোটেইখিনি এনেকৈ ধুই পেলাই অলপ দেৰি তিয়াই থোৱা নাই ধুই পেলাই থৈ দিছিলোঁ 10 মিনিটমান তাৰপিছত এইফালে ৰেডি কৰি ল'লোঁ মই বিন গাজৰ ব্ৰকলি এটা বিলাহী তাৰপিছত পিঁয়াজ এনেকৈ হেৰি কৰি পাচলিটো আৰু নিজৰ কথা তাৰপিছত আৰু এতিয়া মই যিহেতু চব পাচলি দিব নোৱাৰোঁ কাৰণ আকৌ ছোৱালীয়ে নাখায় নহয় সেইটো কাৰণে তাৰমানে এনেকৈ এইখিনিকে মই ৰেডি কৰি ল'লোঁ লৈ পেলাই ধুনীয়াকৈ এফালে কুকাৰ একদম মই কৈছোঁ নহয় একদম শ্বৰ্টকাট মাৰিছোঁ আজি আৰু তাৰপিছত কুকাৰটো ধুনীয়াকৈ পাতি দি ৰাইচ বিন অইল দিলোঁ অকণমান মই ঘিউ দিম বাৰু কিন্তু এতিয়া নহয় কেতিয়া দিম আপোনালোকে চাই থাকিব তাৰপিছত খিচিৰি বুলি ক'লে কিন্তু সাধাৰণতে বৰ বেছি মা মছলা ভাল নালাগে নহয়নে পাঁচফোৰণ আৰু তেজপাত আৰু শুকান জলকীয়া যদি থাকে তেতিয়াহ'লে বেলেগকৈ মা মছলা দিয়াৰ কোনো প্ৰয়োজনেই নাথাকে সেইখন খিচিৰি বহুতেই বেছি সোৱাদ হয় তথাপিও মই এটা পিঁয়াজ দিলোঁ দি পেলাই ইয়াত তেলতে ধুনীয়াকৈ জোখ অনুযায়ী নিমখ হালধি দিলোঁ আৰু এনেই অকণমান মানে নামটো মাত্ৰ কৰিবৰ কাৰণে ধনিয়া আৰু জিৰা গুড়ি দিলোঁ তাৰপিছত প্ৰথমতে মই ধুনীয়াকৈ এনেকৈ পাচলিখিনি ভাজি ল'ম লৈ পেলাই যেতিয়া অলপমান আধা সিজাৰ দৰে হ'ব তেতিয়া মই এই গ্ৰীণ মটৰ কেইটামানো দিছিলোঁ দেই মানে গ্ৰীণ মটৰখিনি পিছত কিয় দিব লগা হৈছে তাৰমানে মই যদি ছোৱালীক দেখাকৈ দিওঁ নহয় তাই নাখাব সেইটো কাৰণে তাই যোৱাৰ পিছত মই দিব লগা হৈছে মানে কৈছোঁ নহয় ছোৱালীজনীৰ কাৰণে মানে কত যে কি কৰিব লাগে নহয় বিশেষকৈ ভেজিটেবলছ খুৱাবৰ কাৰণে ধুনীয়াকৈ মই অকণমান আধা সিজালৈকে ভাজি ল'লোঁ ভাজি লৈ পেলাই এতিয়া মই এই ধুই ৰখা এই দালি আৰু ডালিয়াখিনি দি দিলোঁ দি পেলাই ধুনীয়াকৈ মই সেইখিনিও ভাজি থাকিম প্ৰায় 70% মান সিজাকৈ মই ভাজিম মানে ইয়াৰ পৰা এটা তেল নিগৰি আহে ভাজোতে সেই তেলটো নিগৰি অহালৈকে মই ভাজি থাকিম এয়া দি কিনে ঘিউটো মই এতিয়া দিম একচুৱেলি মই কি হয় পাচলিখিনি ঘিউটো ভাজিব পাৰোঁ কিন্তু কি হয় জানেনে ঘিউটো আগতীয়াকৈ দিলে জ্বলি যায় আৰু গোন্ধটো কম আহে তাৰমানে ঘিউৰ গোন্ধটো কম আহে এতিয়া দিলেও আহে বা কিছুমানে নমোৱাৰ আগতো দিয়ে নমোৱাৰ আগত দিয়াতকৈ এইটো সময়ত দিলে ঘিউৰ এই ফ্লেভাৰটো বহুত ধুনীয়াকৈ আহে তাৰপিছতে ভাজি হৈ গ'ল তাৰপিছত জোখমতে পানী দিলোঁ দি পেলাই ঢাকি দিলোঁ ঢাকি দি আৰু এয়া মোৰ ডালিয়া খিচিৰি ৰেডি কোনে এনেকৈ এলাহ লাগিলে মোৰ দৰে শ্বৰ্টকাট মাৰে ক'বচোন দেই ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট কৰিব পাৰিলে শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে প্ৰফাইলটো যদি ভাল পায় এনেকুৱা ধৰণৰ ভিডিঅ' চাই তেনেহ'লে ফ'ল' কৰি দিব আৰু চাই থকা সকলেও যদি ফ'ল' কৰা নাই তেতিয়াহ'লে প্লিজ ফ'ল' কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' যদি চাই ভাল পায় গতিকে আজিলৈ বাই লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে সকলোকে শুভৰাত্ৰি জনাই মোৰ ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ ধন্যবাদ বাই